আপুনি চাই আছে নিউজ 18 অসম নর্থ ইস্ট এয়া গুড মর্নিং 18 মই জয়ন্ত মাধব গোস্বামী খেলমাটি কাণ্ডক লৈ লক্ষীমপুৰত আজিও অব্যাহত আছে চেপা উত্তেজনা এই ঘটনা সন্দৰ্ভত এজনক গ্ৰেপ্তাৰ কৰাৰ লগতে এজনক আটক কৰি আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত ইতিমধ্যে আৰম্ভ কৰা হৈছে দণ্ডাধীশ পৰ্যায়ৰ তদন্ত আৰক্ষী সঞ্চালক প্ৰধানৰ নিৰ্দেশৰ পিছতে তদন্ত আৰম্ভ কৰিছে বিশ্বনাথৰ ASPএ আৰক্ষীৰ জিম্মাত আশ্ৰাফুল আলী নামৰ আসামীটোৰ মৃত্যুৰ পিছতে অগ্নিগৰ্ভ হৈ পৰিছিল লক্ষীমপুৰৰ খেলমাটি আৰক্ষী থানা ঘেৰাও কৰি আশ্ৰাফুলৰ পৰিয়াল তথা ৰাইজে সাব্যস্ত কৰিছিল উত্তাল প্ৰতিবাদ আক্ৰমণৰ লক্ষ্য কৰি লৈছিল খেলমাটি আৰক্ষী থানা ৰাজপথলৈ ওলাই আহি সৰু ডাঙৰ সহস্ৰাধিক লোকে শিলা বৰ্ষণ কৰিছিল আৰক্ষীৰ থানালৈ ভাঙি চুৰমাৰ কৰিলে আৰক্ষীৰ কেইবাখনো বাহন উন্মাদ জনতাৰ শিলা বৰ্ষণত আৰক্ষী সাংবাদিকসহ আহত হয় বহুজন পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে শূন্যলৈ গুলীচালনা কৰিবলৈ বাধ্য হয় আৰক্ষী ইয়াৰ পিছতে অধিক উত্তপ্ত হৈ পৰে পৰিস্থিতি এই ঘটনা সন্দৰ্ভত আমি ইতিমধ্যে উল্লেখ কৰিছোঁ খেলমাটি থানাৰ এছআইক নিলম্বন কৰা হৈছে দুগৰাকী কনিষ্টবলক নিলম্বন কৰা হৈছে বিশ্বনাথৰ ASPএ চলাইছে তদন্ত এই ঘটনাত অৰ্থাৎ আৰক্ষী থানাত আক্ৰমণ কৰা ঘটনাত এজনক গ্ৰেপ্তাৰ আৰু এজনক আটক কৰি বৰ্তমান সোধা পোছা চলাই থকা হৈছে খেলমাটি কাণ্ডক লৈ সমগ্ৰ অঞ্চলটোত এতিয়াও উত্তেজনা অব্যাহত আছে লক্ষীমপুৰৰ পৰা আমাৰ সাংবাদিক সঞ্জীৱ লাহনৰ সৈতে সংযুক্ত হৈছো পোনপটীয়া সম্প্ৰচাৰত সঞ্জীৱ এই মুহূৰ্তত পৰিস্থিতি কেনেকুৱা তদন্ত কেনেদৰে আগবাঢ়িছে এই মুহূৰ্তলৈকে হয় জন্তু আমি কালিৰ পৰা জনাই আছোঁ খেলমাটি কাণ্ডৰ যি ভয়াৱহতা সেয়া বৰ্ণনা কৰিবলৈ যত্ন কৰিছোঁ আৰু আজি এই মুহূৰ্তত আমাৰ হাতত থকা তথ্য অনুসৰি যে যিগৰাকী তদন্তকাৰী বিষয়া বিশ্বনাথৰ ASPগৰাকীয়ে তদন্ত কৰি আছে আৰু যদি আৰক্ষী গাফিলতিৰ কাৰণে আৰক্ষীৰ অত্যাচাৰত যদি সঁচাকৈ আশ্ৰফ আলীৰ মৃত্যু হৈছিলে তেতিয়াহ'লে আৰক্ষীয়ে আৰক্ষীৰ বিৰুদ্ধে এটা নিজাববীয়া গোচৰ তৰিব আৰু গ্ৰেপ্তাৰ কৰিব বুলি আমাৰ আগত জানিবলৈ দিছে কিন্তু তেওঁ আনুষ্ঠানিকভাৱে সেই কথা ঘোষণা কৰা নাই ইতিমধ্যে আশ্ৰফ আলীৰ মৃত্যু হোৱাৰ পিছত বিভিন্নজনে প্ৰতিবাদ সাব্যস্ত কৰিছিল আশ্ৰফ আলীৰ পৰিয়াল আমছু আৰু বিভিন্নজনে প্ৰতিবাদ সাব্যস্ত কৰিছিলে সেই প্ৰতিবাদকাৰীসকলৰ আগত দিয়া এইটো এটা প্ৰতিশ্ৰুতি যদি তদন্তমৰ্মে যে প্ৰমাণ হয় যে আৰক্ষীৰ অত্যাচাৰৰ কাৰণে আশ্ৰফ আলীৰ মৃত্যু হৈছে আৰু আৰক্ষীৰ গাফিলতিৰ কাৰণে মৃত্যু হৈছে তেতিয়াহ'লে আৰক্ষীয়ে আৰক্ষীৰ বিৰুদ্ধে এটা নিজাববীয়া গোচৰ তৰিব আৰু যিজন ইতিমধ্যে নিলম্বিত আৰক্ষী বিষয়া হয়তো তেওঁ গ্ৰেপ্তাৰো হ'ব পাৰে যদি সঁচাকৈ দাবী কৰা ধৰণে আৰক্ষীৰ অত্যাচাৰত আশ্ৰফৰ মৃত্যু হৈছে আৰু তাৰ বিপৰীতে যদি যোৱাকালি যি অগ্নিগৰ্ভ পৰিস্থিতি সেই পৰিস্থিতিৰ আঁৰত আছিলে এটা তৃতীয় শক্তি সেইটো একেবাৰে স্পষ্ট হৈ গৈছে যিহেতু আশ্ৰফ আলীৰ পৰিয়ালে থানা ভাঙিবলৈ যোৱা নাছিলে থানা গাড়ী আৰক্ষীৰ গাড়ী ভঙা নাছিলে বা সাংবাদিকক আক্ৰমণ কৰা নাছিলে তাৰ বিপৰীতে তৃতীয় এটা পক্ষ আছিলে যিটো পক্ষ নেকি ড্ৰাগছ এডিক্টেড যিটো পক্ষ নেকি চুৰি ইত্যাদি গোচৰৰ লগত আৰক্ষী আলহী হৈ পাইছে সেই তেনেকুৱা এটা পক্ষ জড়িত আছিলে আৰু তাৰে ভিতৰত জাহাংগীৰ আইল নামৰ এজনক গ্ৰেপ্তাৰ কৰিছে কালি আৰু এজনক ইতিমধ্যে ডিটেইন কৰি থৈছে পৰৱৰ্তী সময়ত ভিডিঅ' ফুটেজৰ ভিত্তিত চি চি টিভি ফুটেজ বা অন্যান্য মোবাইলত সংগ্ৰহ কৰা ফুটেজৰ ভিত্তিত আৰক্ষীয়ে জোৰদাৰ তদন্ত অব্যাহত ৰাখিছে খুব কম সময়ৰ ভিতৰতে আৰক্ষীক থানা আক্ৰমণ কৰা আৰক্ষী গাড়ী ভঙা বা সাংবাদিকক আক্ৰমণ কৰাৰ অন্তৰালত কোন জড়িত আছে সেয়া পোহৰলৈ আহিব আৰু আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ আমাৰ আগত জানিব মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন সন্দৰ্ভত কিবা তথ্য জনা হৈছেনে বা মৰণোত্তৰ পৰীক্ষা কৰাৰ ক্ষেত্ৰত কালি যি খবৰ আপুনি আমাক জনাইছিল যে আশ্ৰাফুলৰ পৰিয়ালক লগত ৰাখি ভিডিঅ'গ্ৰাফী কৰা হ'ব মৰণোত্তৰ পৰীক্ষা সেই সন্দৰ্ভত কেনেকুৱা ধৰণৰ তথ্য লাভ কৰা হৈছে হয় জন্ত কালি মৰণোত্তৰ পৰীক্ষা ইতিমধ্যে ভিডিঅ'গ্ৰাফী সম্পূৰ্ণ কৰিছে যি দণ্ডাধীশ পৰ্যায়ৰ বিষয়া তাত উপস্থিত আছিলে আৰু দণ্ডাধীশ পৰ্যায়ৰ চাৰিগৰাকীকৈ বিষয়া উপস্থিতিত ভিডিঅ'গ্ৰাফী কৰি তাত মৰণোত্তৰ পৰীক্ষা সম্পন্ন কৰিছে কিন্তু আৰক্ষীৰ আগত আমি এটা কথা আৰক্ষী ক্ষমা কৰিব চিকিৎসালয়ৰ সূত্ৰে এটা কথা আমি গম পাইছিলোঁ যে আশ্ৰফ আলীৰ গাত কিন্তু তেওঁলোকে এক্সটাৰ্নেল ইঞ্জুৰী নাছিলে বিশেষ মৃত্যু হ'ব পৰা ধৰণৰ এক্সটাৰ্নেল ইঞ্জুৰী নাছিলে হয়তো সেই কথাটো মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন সন্নিৱিষ্ট হ'ব কিন্তু প্ৰাথমিক পৰ্যায়ত আমি যেতিয়া চিকিৎসকক সোধপোচ কৰিছিলোঁ যে এনেকুৱা কিবা গুৰুত্বপূৰ্ণ আঘাত আছে নেকি আঘাতৰ চিন আছে নেকি আশ্ৰফ আলীৰ গাত তেন্তে কিন্তু তেখেতে নাম প্ৰকাশত অনিচ্ছুক বা আমিও নাম প্ৰকাশ কৰিব নোৱাৰোঁ সেইজন চিকিৎসকৰ তেখেতে কৈছিলে যে তেওঁ শৰীৰত তেনেকুৱা মৃত্যু হ'ব পৰাকৈ আঘাতৰ চিন নাই অৰ্থাৎ যেনেকৈ আশ্ৰফ আলীৰ পৰিয়ালে দাবী কৰি আছে যে আৰক্ষীৰ অত্যাচাৰত আশ্ৰফৰ মৃত্যু হৈছে সেই কথাটো এক প্ৰকাৰে প্ৰথম প্ৰাথমিক পৰ্যায়ত কিন্তু এতিয়ালৈকে এতিয়াই গ্ৰহণ কৰিব পৰা বিষয় নহয় কিন্তু যাই কি নহওক কালিৰ যিটো পৰিস্থিতি তাৰ পিছত আশ্ৰফ আলীৰ পৰিয়ালে মৃতদেহ চমজি ল'বলৈ অমান্তি হৈছিলে অৱশেষত কিন্তু সন্ধিয়াবেলা মৃতদেহ চমজি ল'লে আৰু তেওঁলোকৰ মুছলমানসকলৰ যি ধৰ্মীয় পৰম্পৰা আছে পৰম্পৰাৰে জানাজা সম্পূৰ্ণ কৰিলে আশ্ৰফ আলী আৰু আশ্ৰফ আলীৰ পৰিয়ালে যদি সঁচাকৈ আৰক্ষীৰ অত্যাচাৰত আশ্ৰফ আলীৰ মৃত্যু হৈছে তেতিয়াহ'লে আশ্ৰফ আলীৰ পৰিয়ালক উপযুক্ত ক্ষতিপূৰণ দিব লাগিব বুলি বিভিন্ন পক্ষই দাবী উত্থাপন কৰিছে কিন্তু এতিয়া আমি ৰ'ব লাগিব
যে এই তদন্ত প্রক্রিয়া সম্পূর্ণ হওয়ালেক আর যি আর একটা কথা আমি সকলে রব লাগিব যে কোন আসলতে থানা আক্রমণকারী আসলে কোন আড়ত এই আক্রমণের আড়ত কোনো তৃতীয় পক্ষ জড়িত থাকিব পারে। জাহাঙ্গীর নামৰ এজনক গ্রেপ্তার করা হয়েছে, এজনক আটক করে রখা হয়েছে এইখানে মুহূর্তলকে। কিন্তু যে ভিডিও এই মুহূর্তে আমি দেখাই আছো, আপনি সংগ্রহ করা সেই ভিডিও সমূহ জল জল পটপটক উলাই আছে আক্রমণকারী সকলের মুখাবয়ব বা যি ধরনের কামকাজ, যি ধরনের কারুকার্য, শিল বুতলি শিল নিক্ষেপ করেছে আরক্ষী থানালে, মাত্র এজনকে গ্রেপ্তার করা হবনে? এই ভিডিওর ভিত্তিত আর পরবর্তী সময়সাত গ্রেপ্তার হওয়ার সম্ভাবনা থাকিব? হয় জয়ন্ত, চাক আমি উচ্চ পর্যায়ের আরক্ষী বিষয়ার কথা পাতিছো, উচ্চস্তরীয় তদন্ত চলি আছে। কিন্তু একটা কথা স্পষ্ট, থানা যি আক্রমণ করবলে আগবাহি আইছিলে, যি পিছফালৰ পৰা উচতা আইছিলে, এগৰাকী মহিলাৰ কথা সর্বত্র চর্চা হৈ আছে, সেই মহিলাগৰাকী সকলোকে কৈছিলে যে সকলে খেলগুটি মার, সকলে খেলগুটি মার, ভাঙি পেলা, তেনেকুৱা ধৰণৰ বাক্যৰে উচতাইছিলে যি সকল সৰু সৰু ল'ৰা ছোৱালী আছিলে সেইসকলক। আৰু জাহাঙ্গীৰৰ লগতে অন্য এজন কোলা চাৰ্ট পৰিহিত যুবক ইতিমধ্যে পলাতক অৱস্থাত আছে, আমি নাম নকওঁ, সেইজনো ইতিমধ্যে আৰক্ষীৰ একেবাৰে নখ দৰ্পণত আছে। অর্থাৎ যিসকলে খেলগুটি নিক্ষেপ কৰিছিলে, যিসকলে সাংবাদিকক আক্রমণ কৰিছিলে, যিসকলে আৰক্ষীৰ গাড়ী ভাঙিছিলে, সকলোৰে ছবি স্পষ্ট হয়ে আছে ভিডিও ফুটেজ সমূহত। আর একটা কথা জানিবলৈ দিছে আরক্ষীয়ে যে কোনো বাদ নপরে, আসলতে সেই সকলক প্রতিবাদকারী শারী থা হওয়া নাই, সেই সকলক দুষ্কৃতিকারী বলে কোয়া হয়েছে। আর দুষ্কৃতিকারী দুষ্কর্মর সহ্য কোনেও নকরে, আরক্ষীয়ে এটা এই অবস্থাত নকরে। আর ইতিমধ্যে আপনি সর্বত্র সকলে জানে লক্ষিমপুর আরক্ষী অধীক্ষক অর্পরা নটরাজন, তেখেত এজন অতি সুদক্ষ আরক্ষী, আইপিএস সুদক্ষ আইপিএস, তেখেতে কোনো কারণতে এই ক্ষেত্রত যে কারবার লগত কম্প্রোমাইজ করব বা তদন্তত এই সকল খারি যাবলে যে সুযোগ দিব সেটা আসলে কল্পনা করাই ভুল। এতিয়া আমি আমার হাতে থাকা খবর অনুসারে কালি যখন আক্রমণ করেছিলেন তারে বহুত কিন্তু পলাই পতং দিছে, বহুতে ঘর এড়ি আঁতরি গেছে, কিন্তু আরক্ষীর তদন্ত অব্যাহত আছে, আরক্ষীর অভিযান অব্যাহত আছে। খুব সোনকালে আরক্ষীক আক্রমণ করা, সাংবাদিকক আক্রমণ করা, থানা ভাঙিবলৈ যোৱা আৰু আৰু আরক্ষী গাড়ি ভঙা যে অন্তরালত যে সকল জড়িত আছে তেওঁলোকক গ্রেপ্তার করব সেটা একবার নিশ্চিত। জয়ন্ত, দৃষ্টি রাখব আপুনি সঞ্জীব লাহন, সমগ্র বিষয়টির উপর, সমগ্র ঘটনার উপর আমি প্রতি মুহূর্তের আপডেট আপনার জড়িয়ে আগবাম। এজন আসামীর মৃত্যুক কেন্দ্র করে এনেদরে বর্তমান পরিস্থিতি যথেষ্ট জটিল হয়ে আছে, সমগ্র ঘটনার রহস্যর মাজতে আছে, তদন্ত চলি আছে, বিশ্বনাথর ASPএ দ্বারা জোরদার গতি তদন্ত চলি আছে। আর এজনক জাহাঙ্গীর নামৰ এজন যিয়ে উচতনি দিছিল এই আক্রমণের, সেই জাহাঙ্গীরক গ্রেপ্তার করা হয়েছে, আটক করে রখা হয়েছে এজনক। আনহাতে আরক্ষীর নিরীক্ষণত আছে আন কেইবাটাও দুষ্কৃতিকারী, পর্যায়ক্রমে এই সকলের বিরুদ্ধেও কঠোর ব্যবস্থা গ্রহণ করিব আরক্ষী। ইফালে রাজ্যত আরক্ষীর জিম্মাত থকা বন্দীর মৃত্যুর ঘটনা পূর্বেও সংঘটিত হয়েছে। বিগত পাঁচ বছরের তথ্য অনুসরি আরক্ষীর জিম্মাত বহু কেজন বন্দীর মৃত্যু হওয়ার গোচর রুজু হয়েছে থানায় থানায়। ইয়ার ভিতর 2018-19 সনত আরক্ষীর জিম্মাত মৃত্যু হওয়া সম্পর্কত রুজু হয়েছিল পাঁচটা গোচর। ঠিক তেদরে 2019-20 বর্ষত দুটা গোচর, 2020-21 বর্ষত আরক্ষীর জিম্মাত মৃত্যু হওয়া একটা গোচর রুজু হয়েছিল, 2020-21 সনত হ্রাস পাইছিল এনে ঘটনা। কিন্তু পুনের 2021-22 বর্ষত আরক্ষীর জিম্মাত মৃত্যু হওয়া সম্পর্কত নটা গোচর রুজু করা হয়। একদরে 2022-23 বর্ষত ই বৃদ্ধি পায় 11টা হয়গৈ। আর শেহতীয়াকৈ লক্ষিমপুরের খেলমাটির উপরেও বরপেটাতো কিছুদিন পূর্বে আরক্ষীর জিম্মাত থকা অবস্থাত আত্মহত্যা করেছিল এজন বন্দীয়ে। ধুবুরী